নমস্কাৰ বন্ধু বান্ধৱীসকল, জিএছ ইন এছামিছলৈ স্বাগতম। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম মোষ্ট এণ্ড ইম্পৰ্টেণ্ট কুৱেশ্যনছ ফ্ৰম লুচেণ্ট জিকে। যদি ভিডিঅ'টো ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আজিৰ ভিডিঅ'টোৰ প্ৰথম প্ৰশ্ন হৈছে দ্য ছান ৰাইজেছ ফাৰ্ষ্টলি ইন হুইচ ষ্টেট অফ ইণ্ডিয়া। ভাৰতৰ কোনখন ৰাজ্যত সূৰ্যটো পোনপ্ৰথমে উদয় হয়? অপশ্যন এ গুজৰাট, বি ৰাজস্থান, চি অৰুণাচল প্ৰদেশ, ডি আসাম। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি অৰুণাচল প্ৰদেশ। আমাৰ ভাৰতৰ পোনপ্ৰথমতে অৰুণাচল প্ৰদেশত সূৰ্য উদয় হয়। আৰু যদি কোৱা হয় ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত আটাইতকৈ লাষ্টত তাৰমানে অৱশেষত সূৰ্যটো অস্ত যায় বা মাৰ্চ যায়, তেতিয়া হ'ব গুজৰাট। আটাইতকৈ আগত উদয় হয় অৰুণাচল প্ৰদেশত আৰু আটাইতকৈ অৱশেষত মাৰ্চ যায় গুজৰাটত। যদি দেশৰ কথা কোৱা হয় যে কোনখন দেশত পোনপ্ৰথমতে সূৰ্য উদয় হয়, তেতিয়া হ'ব জাপান। নেক্সট প্ৰশ্ন, হু ৱাজ দ্য ফাউণ্ডাৰ অফ আৰ্য সমাজ? আৰ্য সমাজৰ প্ৰতিষ্ঠাতা কোন আছিল বা প্ৰতিষ্ঠাপক কোন আছিল? অপশ্যন এ মহাত্মা গান্ধী, বি ৰাজা ৰামমোহন ৰায়, চি দয়ানন্দ সৰস্বতী, ডি জৱাহৰলাল নেহৰু। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি দয়ানন্দ সৰস্বতী। দয়ানন্দ সৰস্বতীৰ আচল নাম আছিল মূল শংকৰ। দয়ানন্দ সৰস্বতীক মূল শংকৰ বুলিও জনা যায়। আৰু মহাত্মা গান্ধীক কি বুলি জনা যায়? ফাদাৰ অফ দ্য নেশ্যন, ৰাষ্ট্ৰীয় পিতা বা ৰাষ্ট্ৰৰ পিতা বুলি জনা যায়। তাৰপিছত ৰাজা ৰামমোহন ৰায়ক ফাদাৰ অফ মডাৰ্ণ ইণ্ডিয়া, আধুনিক ভাৰতৰ পিতৃ বুলি জনা যায়। যদি কোনোবাই সোধে যে ৰাজা ৰামমোহন ৰায়ক কি বুলি জনা যায়, যে আধুনিক ভাৰতৰ পিতা বুলি জনা যায়। আৰু ৰাজা ৰামমোহন ৰায়ে প্ৰতিষ্ঠা কৰা সমাজটোৰ নাম কি আছিল? ব্ৰাহ্ম সমাজ। ব্ৰাহ্ম সমাজৰ প্ৰতিষ্ঠাপক কোন আছিল? ৰাজা ৰামমোহন ৰায়। পিছৰ প্ৰশ্নটো হৈছে আকবৰ ৱাজ ইমপ্ৰেছড বাই হুইচ শিখ গুৰু? আকবৰে কোনজন শিখ গুৰুৰ দ্বাৰা ইমপ্ৰেছ হৈছিল? অপশ্যন এ গুৰু অৰ্জুন দেৱ, অপশ্যন বি গুৰু ৰামদাস, চি গুৰু গোবিন্দ সিং, ডি নান অফ দেৱ। ওপৰৰ এটাও নহয়। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি গুৰু ৰামদাস। আৰু এই গুৰু ৰামদাসে গল্ডেন টেম্পল, অমৃতসৰৰ যিটো গল্ডেন টেম্পল আছে এইটো এই গুৰু ৰামদাসে বনাইছিল। তাৰ পিছৰ প্ৰশ্নটো হৈছে when Delhi was become the capital of India? দিল্লী ভাৰতৰ ৰাজধানী কেতিয়া হৈছিল? অপশ্যন এ 1911, বি 1935, চি 1947, ডি নান অফ দেৱ। ওপৰৰ এটাও নহয়। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ 1911। এই 1911 চনত ভাৰতবৰ্ষৰ ৰাজধানী কলকাতাৰ পৰা দিল্লীলৈ স্থানান্তৰ কৰা হয়। যদি কোৱা হয় যে কলকাতাৰ পৰা দিল্লীলৈ কেতিয়া ভাৰতৰ ৰাজধানীটো স্থানান্তৰ কৰা হৈছিল? 1911 চনত। আৰু যদি কোৱা হয় যে 1911 চনৰ আগত ভাৰতৰ ৰাজধানী ক'ত আছিল, তেতিয়া হ'ব কলকাতা। কাৰণ কি যে 1911 চনতহে কলকাতাৰ পৰা দিল্লীৰ ৰাজধানী স্থানান্তৰ কৰা হয়। RBI ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া 1935 চনত 1935ত স্থাপন কৰা হৈছিল। তাৰ পিছৰ প্ৰশ্নটো হৈছে জণ্ডিছ ইজ এছ'চিয়েটেড উইথ হুইচ অৰ্গান?
আমাৰ যিটো জন্ডিছ বেমাৰ আছে সেইটো কোনটো অৰ্গানৰ লগত জড়িত? অপশ্যন এ ষ্টমাক, বি কিডনি, চি লাংছ, ডি লিভাৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি লিভাৰ। তাৰ পিছৰ প্ৰশ্নটো হৈছে ফাৰ্ষ্টলি হু টোল্ড ডেট আৰ্থ ৰোটেটছ এৰাউণ্ড দ্য ছান। পোনপ্ৰথমবাৰৰ বাবে কোনে কৈছিল পৃথিৱীটো সূৰ্যৰ চাৰিওপিনে ঘূৰি থাকে? অপশ্যন এ হিপাৰকাছ, বি কোপাৰ্নিকাছ, চি হেনৰি হামবল্ট, ডি লচেন ডি ৰিছে। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি কোপাৰ্নিকাছ। আৰু এই কোপাৰ্নিকাছে পোনপ্ৰথমবাৰৰ বাবে কৈছিল যে আমাৰ পৃথিৱীটো সূৰ্যৰ চাৰিওপিনে ঘূৰে। সূৰ্যটো পৃথিৱীৰ চাৰিওপিনে নুঘূৰে, পৃথিৱীটোৱে সূৰ্যৰ চাৰিওপিনে ঘূৰে। এইটো কোপাৰ্নিকাছে পোনপ্ৰথমবাৰৰ বাবে প্ৰমাণ কৰি কৈছিল। পিছৰ প্ৰশ্নটো হৈছে হোৱেন উই অবজাৰ্ভ স্পৰ্টছ ডে। কেতিয়া আমি স্পৰ্টছ ডে উদযাপন কৰোঁ? অপশ্যন এ 26 জানুৱাৰী, বি 22 মাৰ্চ, চি 14 ডিচেম্বৰ, ডি 29 আগষ্ট। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 29 আগষ্ট। আৰু আমি এই 29 আগষ্টত কিয় আমি স্পৰ্টছ ডে চেলিব্ৰেট কৰোঁ? কাৰণটো কি যে আমাৰ মেজৰ ধ্যানচাঁদ যিজন হকী প্লেয়াৰ আছিল তেওঁৰ জন্মদিন হ'ল 29 আগষ্ট। মেজৰ ধ্যানচাঁদৰ বাৰ্থডে বা জন্ম তাৰিখে আমি স্পৰ্টছ ডে চেলিব্ৰেট কৰোঁ। আৰু 26ত ৰিপাব্লিক ডে গণৰাজ্য দিৱস চেলিব্ৰেশ্যন কৰা হয়। আৰু 22 মাৰ্চত ৱাটাৰ ডে জল দিৱস চেলিব্ৰেশ্যন কৰা হয় বা উদযাপন কৰা হয়। পিছৰ প্ৰশ্নটো হৈছে হু হেজ ইষ্টাব্লিছড চাৰমিনাৰ ইন হায়দৰাবাদ। হায়দৰাবাদৰ চাৰমিনাৰটো কোনে স্থাপন কৰিছে? এ আবুল ফজল, বি আকবৰ, চি কুলি কুতুব শাহ, ডি বাহাদুৰ শাহ জাফৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কুলি কুতুব শাহ। আৰু এই কুলি কুতুব শাহে হায়দৰাবাদ চিটিটো স্থাপন কৰিছে। তেনেহ'লে হায়দৰাবাদৰ চাৰমিনাৰ আৰু হায়দৰাবাদ যিটো চিটি এইটো কুলি কুতুব শাহে স্থাপন কৰিছে। আৰু চাৰমিনাৰটো কুলি কুতুব শাহ 1591 চনত 1591ত স্থাপন কৰিছে। তাৰ পিছৰ প্ৰশ্নটো হৈছে হু ইজ দ্য ফাদাৰ অফ কম্পিউটাৰ। কম্পিউটাৰৰ জনক কোন বা ফাদাৰ কোন? অপশ্যন এ স্যামুৱেল মৰ্ছ, বি ৰে টমলিনছন, চি চাৰ্লছ বেবেজ, ডি এলেন টুৰিং। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি চাৰ্লছ বেবেজ। চাৰ্লছ বেবেজক কম্পিউটাৰৰ পিতৃ বুলি কোৱা হয়। আৰু যদি কোৱা হয় মডাৰ্ণ কম্পিউটাৰ, আধুনিক কম্পিউটাৰৰ পিতৃ কাক কোৱা হয়? তেতিয়া হ'ব এলেন টুৰিং। এলেন টুৰিঙক ফাদাৰ অফ মডাৰ্ণ কম্পিউটাৰ বুলি কোৱা হয়। আৰু চাৰ্লছ বেবেজক ফাদাৰ অফ কম্পিউটাৰ বুলি কোৱা হয়। আৰু ৰে টমলিনছন ইনভেণ্টৰ অফ ইমেইল, ইমেইলৰ আৱিষ্কাৰক। ৰে টমলিনছনে ইমেইলটো আৱিষ্কাৰ কৰিছিল। কুৱেশ্যন নম্বৰ 10 হোৱাট ইজ দ্য নেশ্যনেল গেম অফ বাংলাদেশ। বাংলাদেশৰ ৰাষ্ট্ৰীয় গেম কি? অপশ্যন এ ভলীবল, বি হকী, চি কাবাডী, ডি বেডমিণ্টন। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কাবাডী। বাংলাদেশৰ ৰাষ্ট্ৰীয় গেমটোৰ নাম কি? কাবাডী। আৰু ইয়াৰ লগতে আমি জানিব লাগিব পাকিস্তানৰ ৰাষ্ট্ৰীয় গেমটো হৈছে কি? হকী। নেপালৰ ৰাষ্ট্ৰীয় গেম ভলীবল। চাইনাৰ ৰাষ্ট্ৰীয় গেম টেবুল টেনিছ। আফগানিস্তানৰ ৰাষ্ট্ৰীয় গেম বুস্কাশী। শ্ৰীলংকাৰ ৰাষ্ট্ৰীয় গেম ভলীবল।
আৰু এইটো প্ৰশ্নৰ উত্তৰটো আপোনালোকে কমেন্ট সেকশনত কমেন্ট কৰি জনাব আৰু আপোনালোকৰ কেনেকুৱা টপিকৰ ওপৰত ভিডিও লাগে আপোনালোকে কমেন্ট সেকশনত কমেন্ট কৰিব আৰু যিটো টপিকৰ ওপৰত আপোনালোকে বেছি কমেন্ট কৰিব সেইটো টপিকৰ ওপৰত ভিডিও বনোৱা হ'ব আৰু প্ৰশ্নটো হ'ল Who was the founder of Lodi Dynasty? Lodi বংশৰ প্ৰতিষ্ঠাপক কোন আছিল? অপশন এ বাহলুল লোদি, বি ইব্ৰাহিম লোদি, সি সিকান্দাৰ লোদি, ডি নান অফ দ্য ওপৰৰ এটাও নহয় ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেন্ট সেকশনত কমেন্ট কৰি জনাব Thank you for watching